পকৰি কেইটামান বুটলি আনিছোঁ আনিছোঁ আৰু এতিয়া ভিডিঅ'টো আপোনালোকৰ আগত দাঙি ধৰিম। মই মানে আবেলিৰ সময়ত কেইটামান বগৰী আনিছোঁ, আনি পেলাই আনি খাম আৰু সেই ভিডিঅ'টো আপোনালোকৰ আগত ভাবিলোঁ মই শ্বেয়াৰ কৰি দিওঁ। সৰু ভিডিঅ', একেবাৰে সৰু ভিডিঅ', কেইটামান বগৰী লৈছোঁ আৰু মই কেনেকৈ খাম আপোনালোকৰ আগত দেখুৱাম। একেবাৰে সৰু, ভাবিলোঁ আপোনালোকৰ আগত শ্বেয়াৰ কৰি দিওঁ। যদিহে ভাল পায় তেন্তে জৰুৰ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, যদিহে পাৰে ছাবস্ক্ৰাইব কৰিব। আৰু এইকেইটা বগৰী এতিয়া মই খাম আৰু আপোনালোকৰ আগত মই ভিডিঅ'টো শ্বেয়াৰ কৰিম কেনেকৈ খাম। সৰু ভিডিঅ' মই আপোনালোকৰ আগত দেখুৱালোঁ। ল'লোঁ জলকীয়া, মানে এইকেইটা মেম জলকীয়া বহুত চলা তথাপিতো, আৰু কেইডালমান ধনিয়া আৰু ইয়াৰ নিমখ এতিয়া ধুই পেলাই মই আপোনালোকৰ আগত ভিডিঅ'টো দেখাম। মানে মুখৰ টেষ্টি, আৰু মুখৰ টেষ্টি কাৰণে সৰু খুন্দনা এটাতে মই বগৰীকেইটা দি দিম। চাওক এতিয়া খুন্দিম মই, চাওক খুন্দিলোঁ মই, আৰু মোৰ লাইটটোৰ কাৰণে দেখা নাই, অলপ পাকঘৰত আন্ধাৰ, মই খুন্দিলোঁ এয়া। ক'লা নিমখ নাই মোৰ, ক'লা নিমখ খুন্দিছোঁ। চাওক এয়া খুন্দা হৈ গ'ল মোৰ। এতিয়া মই মেম জলকীয়াকেইটা দি দিম। আৰু মই দিলোঁ এতিয়া ধনিয়াল গোটা গোটা হৈ এতিয়া মই খুন্দিম। চাওক ইমানখিনি নিমখ মই এতিয়া দিম, একদম মানে আন্দাজ মতে মই নিমখ অকণমান দিলোঁ মুখৰ টেষ্ট অনুসৰি। এইখিনি খুন্দি হৈ গ'ল মই মই খাবৰ কাৰণে আচলতে মুখৰ টেষ্ট আপোনালোকৰ আগত দেখুৱালোঁ, এয়া হৈ গ'ল। এয়া চাওক মোৰ হৈ গ'ল, মই কেয়া বগৰী, জলকীয়া দিলোঁ, ধনিয়া দিলোঁ আৰু ক'লা নিমখ নাছিলে কাৰণে মই ক'লা নিমখ নিদিলোঁ, এনেই খোৱা নিমখকে দিলোঁ। আৰু যদি মছলা চছলা আপোনালোকে দিব খোজে, জিৰা মছলা অকণ দিব পাৰে আপোনালোকে, মই ইয়াৰ জিৰা নিদিওঁ আৰু মই মুখৰ টেষ্টিকে কাৰণে টেষ্টিৰ কাৰণে আপোনালোকৰ আগত চব দেখুৱালোঁ। যদি মই আচলতে দাঁতেৰে চুপাই দিবলৈ টান পাওঁ কাৰণে এতিয়া আবেলি মই খুন্দি খাওঁ আৰু আপোনালোকৰ আগতো মই ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ, একেবাৰে সৰু ভিডিঅ'। যদিহে ভিডিঅ'টো চাই ভাল পায় তেতিয়া জৰুৰ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। খুব ভাল হৈছে, টেষ্ট কৰিছিলোঁ, খুবেই সুন্দৰ হৈছে, খাই চাব আপোনালোকে। দুপৰীয়া খুবেই ভাল লাগে মোৰ, অকণমান দুটামান বাজিলে, দুটা তিনিটামান বাজিলে, এতিয়া অকণমান আবেলি খাম মানে, তথাপিতো খালে গেছ হয়, তথাপিতো মুখৰ লোভতে খাওঁ আৰু আপোনালোকৰ আগত শ্বেয়াৰ কৰিলোঁ। যদিহে ভিডিঅ'টো চাই ভাল পায় জৰুৰ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। গ'ল আৰু এইকেইটামান বাকী আছে, মই কালিলৈ খাম থৈ দিছোঁ। আৰু এয়া হৈ গ'ল, মই অকণমান খালোঁ, এতিয়া মই খাম আৰু এইখিনি মই কালিলৈ খাম আৰু আপোনালোকৰ আগত মই ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। আৰু যদিহে ভিডিঅ'টো চাই ভাল পায় জৰুৰ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব।